নমস্কাৰ ইউনিভাৰ্চিটি ফাইনেল চেমিষ্টাৰৰ ছাত্ৰ ছাত্ৰীসকলৰ বাবে এটা অতি গুৰুত্বপূৰ্ণ খবৰ লৈ আহিছোঁ যিসকলে এই গুৰুত্বপূৰ্ণ খবৰটো গম পোৱা নাই তেওঁলোকৰ বাবে এই ভিডিঅ'টো বনাইছোঁ চাওক আমি সকলোৱে ইতিমধ্যে জানো যে ছুপ্ৰিম ক'ৰ্টত ইউ জি চিৰ যি কেছ এটা চলি আছিল যে ফাইনেল চেমিষ্টাৰৰ ছাত্ৰ ছাত্ৰীসকলৰ পৰীক্ষাসমূহ অনুষ্ঠিত কৰা হ'বনে নহয় এই সন্দৰ্ভত সুপ্ৰিম ক'ৰ্টত যিটো কেছ চলি আছিল প্ৰায় এক ডেৰ মাহ ধৰি এই কেছটো চলিল কিন্তু আজি শেষত আজি এই চুপ্ৰিম কোৰ্টত যিটো কেচ চলি আছে এই কেচটোৰ শুনানি আহি পৰিল অৰ্থাৎ এটা সিদ্ধান্তত উপনীত হ'ল ছুপ্ৰিম কোৰ্ট এই সন্দৰ্ভত আপোনালোকক এন ডি টিভি নিউজ প'ৰ্টেলত প্ৰকাশিত এটা আৰ্টিকল দেখাই দিছোঁ চাওক এই আৰ্টিকুলটোত লিখা আছে যে সুপ্ৰিম কোৰ্টে সিদ্ধান্ত দিছে এই বুলি যে ফাইনেল চেমিষ্টাৰৰ পৰীক্ষাসমূহ কোনোপধ্যে বাতিল কৰা নহয় এই পৰীক্ষাসমূহ অনুষ্ঠিত কৰা হ'বই আৰু ইয়াতে জনাইছে যে সুপ্ৰিম কোৰ্টে যে কোনোবা ৰাজ্যত যদি ক'ভিড নাইণ্টিনৰ পৰিস্থিতি যদি বহুত বেয়া হৈ আছে বা বহুত বেয়া দিশলৈ গতি কৰে তেনেহ'লে ছেপ্টেম্বৰৰ ভিতৰত যিটো পৰীক্ষা অনুষ্ঠিত কৰাৰ কথা ইউ জি চিয়ে কৈছে ছেপ্টেম্বৰৰ ভিতৰত নহৈ কিছুদিন পিছুৱাই দিয়া হ'ব পাৰে যদি সেই ৰাজ্যখনে চৰকাৰখনে বা ইউনিভাৰ্চিটিসমূহে যদি ইউ জি চিক যদি আহ্বান জনায় বা অনুৰোধ জনায় যে আমাৰ ঠাইত পৰীক্ষাটো অনুষ্ঠিত কৰাটো সম্ভৱপৰ নহয় বৰ্তমান পৰিস্থিতিত কিন্তু পৰীক্ষাটো অনুষ্ঠিত কৰাটো সকলোৱে অনুষ্ঠিত কৰিবই লাগিব সেইটো ছুপ্ৰিম কোৰ্টে এইটো ফাইনেলি কৈ দিছে সিদ্ধান্ত দি দিছে আৰু কোনো ধৰণৰ প্ৰমোট কৰা নহয় পৰীক্ষা নোহোৱাকৈ পৰীক্ষাটো অনুষ্ঠিত কৰিহে প্ৰম'ট কৰা হ'ব বা ডিগ্ৰী প্ৰদান কৰা হ'ব ছাত্ৰ ছাত্ৰীসকলক গতিকে ধন্যবাদ এইটো গুৰুত্বপূৰ্ণ আপডেট আপোনালোকক জনালি ভিডিঅ'টো পৰা যদি আপোনালোকে উপকৃত হ'ব পাৰে তেনেহ'লে ভিডিঅ'টোত এটা লাইক কৰি দিয়ক ভিডিঅ'টো শ্বেয়াৰ কৰি দিয়ক যিমান পাৰে কমেণ্ট বক্সত কমেণ্ট কৰি জনক আৰু আপুনি যদি চেনেলটো নতুন চেনেল চেনেলটো ছাবছক্ৰাই কৰি লওক আৰু কাষত থকা বেলেগ এনেকৈ নবাই দিয়ক এনেধৰণৰ ইম্পৰ্টেণ্ট আপডেটবোৰ পাই থাকিবলৈ ধন্যবাদ